নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দুটা সংবাদ ষ্টুডিঅত মই গীতাশ্রী গুৱাহাটীত অব্যাহত আছে নাহৰ ফুটুকীৰ আতংক কালাপাহাৰৰ পাহাৰতলী অঞ্চলত নাহৰ ফুটুকীৰ মুক্ত বিচৰণক লৈ সংকিত ৰায় শনিবাৰে নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছিল 45 বছৰীয়া দীপালী দাস নাহৰ ফুটুকীটোক বিচাৰি বন বিভাগে অভিযান চলাইছে ৰাইজক সজাগ হৈ থাকিবলৈ কৰিছে আহ্বান কালাপাহাৰৰ পাহাৰতলীৰ ৰাইজক সজাগ হৈ থাকিবলৈ পথৰ দুয়ো কাষে বন বিভাগে লগাইছেও বেনাৰ বৰ্তমানে সংকটজনক অৱস্থা জিএমচিএইচত আঘাতপ্ৰাপ্ত মহিলাগৰাকী চিকিৎসাধীন নাহৰ পুটুকীৰ মুক্ত বিচৰণক লৈ সংকিত হৈ আছে অঞ্চলটোৰ বাসিন্দা ভিঙত বিগত 19টা দিন ধৰি অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়াও বাঘটো ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে মাছমৰা জাল পাতি ঢেকীয়াপতীয়া বাঘটো কৰাটো কৰাৰ চেষ্টা বন বিভাগৰ শুকুৰবাৰে নিশা শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ দলে ব্যৱহাৰ কৰা অত্যাধুনিক ড্ৰোনত নিশা ধৰা পৰিছিল বন ৰজাৰ অৱস্থিতি ঢিঙৰ আঠগাঁও কাঠনিবাৰীৰ মাজত ধৰা বাঘটোৱে খাদ্য খাই থকা দৃশ্য বন্দী হল ড্ৰোন কেমেৰাত ইতিমধ্যে 10টাকৈ চেন্সৰ কেমেৰা হাবিৰ মাজত সংস্থাপন কৰিছে বন বিভাগে বজাৰ মধ্যভোগীৰ বাবে আকাশলংঘী দাম হৈছে পাচলিৰ মধ্যভোগীৰ বাবে বজাৰত শাক পাচলিৰ জুই চাই দাম মধ্যভোগীক লাভৰ সুবিধা দি শুই আছে নেকি চৰকাৰ প্ৰশাসন দশকৰ পিছত দশক ধৰি কৃষকক খুহি খুহি খাইছে মধ্যভোগীয়ে যাৰ বাবে দালালৰ কেঁকুৰা চেপাৰ পৰা বাচিবলৈ বহু কৃষকে খেতি বাতিয়ে বাদ দিছে বজাৰত শাক পাচলিৰ 200% পৰ্যন্ত মুনাফাত অৰ্জন কৰে মধ্যভোগী চক্ৰই যাৰ ফলত এতিয়া বজাৰলৈ মূৰে কপালে হাত দিছে সৰ্বসাধাৰণ ৰাইজে বজাৰত এতিয়া দেখিবলৈ নাই 80 টকাৰ তলত এবিধো পাচলি মানকাছৰৰ পেঙেৰ ভিতাত মৰেল পুলিচিঙৰ ঘটনা সামাজিক মাধ্যমত ভাইৰেল কৰিছে মৰেল পুলিচিঙৰ ভিডিঅ' মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজন বেঙেৰ ভিতা গাঁওখনৰ সমেশ উদ্দিন মৰেল পুলিচিঙৰ বলি হোৱা অৱস্থা যুৱকজনৰ সংকটজনক মৰেল পুলিচিঙৰ বলি হোৱা যুৱকজনে কালাপানীৰ পৰা বেঙেৰ ভিতা অভিমুখে বাইকেৰে গৈ থকা অৱস্থাত এগৰাকী মহিলা হঠাৎ পথত পাৰ হ'বলৈ দৌৰ দিয়াৰ ফলতে এক দুৰ্ঘটনা ঘটিছিল অৱশ্যে দুৰ্ঘটনাত মহিলাগৰাকী যুৱকজনে কথমপি প্ৰাণ ৰক্ষা কৰিল দুয়োৰে যদিও একাংশ উন্মত্ত যুৱক ওলাহি সমেজুদ্দিনক আক্ৰমণ কৰি ল'লে বাইকখনো ক্ষতি সাধন কৰে কাঢ়ি লয় নাহৰকটীয়াৰ নামৰূপত নিচাযুক্ত দ্ৰব্য সেৱন কৰি এজন যুৱকৰ মৃত্যু ঘটাৰ ঘটনাৰ পিছতে চাঞ্চল্য জ্বৰ আৰু বমিত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি ল'লে শংকৰ মালা নামৰ যুৱকজনে মৃতদেহ পৰিয়ালৰ লোকৰ অজ্ঞাতে নিচাসক্ত এজন যুৱকে ডিব্ৰুগড় শ্মশানত মৃতদেহ সৎকাৰ কৰিছিল এই ঘটনাৰ 10টা দিনৰ পিছত আৰক্ষীৰ জালৰ পৰা ভয়ত চিপ লৈ আত্মহনন কৰে নিচাসক্ত যুৱকজনে নামৰূপ শৰ্মা তিনিআলিৰ শংকৰ মালা নামৰ যুৱকজনে 8 জুলাইৰ সন্ধিয়া ঘৰৰ পৰা ওলাই অহাৰ পাছৰে পৰা সন্ধানহীন হৈ আছিল ৰঙীয়া 2 মোবাইল চোৰক ধৰা হ'ল আটক কৰিলে শনিবাৰে নিশা ৰঙীয়া আৰক্ষী কয়া আৰক্ষী আৰু ডবাক আৰক্ষীয়ে অভিযান চলাই 14টা চুৰি মোবাইলৰ সৈতে বাৰাংহাটি গাঁৱৰ উৎপল কলিতা আৰু দৈচাপাৰ গাঁৱৰ জ্যোতিৰ্ময় কলিতা নামৰ চোৰ দুটাক আটক কৰিছে বৃহস্পতিবাৰে ৰঙীয়া এন ৰোড স্থিত ডিজিটেল ৱৰ্ল্ড মোবাইল নামৰ দোকানখনত 2 চোৰে লুটিছিল 3 লাখাধিক টকাৰ মোবাইল দোকানৰ স্বত্বাধিকাৰী কৰ্মচাৰীৰ চকুৰ সন্মুখতে 2 চোৰে দোকানখনৰ পৰা লুটিছিল মোবাইল পিছত আৰক্ষীয়ে দোকানৰ চি চি টিভি বন্দী হোৱা সমগ্ৰ ঘটনাৰ দৃশ্যৰ ভিত্তিতে তদন্ত চলাই 2 চোৰক আটক কৰিছে খানাপাৰা দেওবাৰে পুৱাই বশিষ্ঠ আৰক্ষীয়ে চলালে ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত 18টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ এজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে ধৃত সৰবৰাহকাৰীটো মনদীপ বড়ো ধৃতটোৰ পৰা 3,500 টকা আৰু মোবাইল ফোন জব্দ কৰিছে নুনমাটি আৰক্ষীৰ জালত পৰিছে এটা চোৰ ধৃত চোৰটো নুনমাটি বিষ্টু ৰাভানগৰৰ অভিষেক মেধি ঘৰৰ সমীপৰে পৰা আৰক্ষীয়ে আটক কৰিছে চোৰটো ধৃত চোৰটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰো কৰিছে এখন পালচাৰ বাইক টেংকী বাইকৰ আৰু এটা চকা দুচকীয়া বাহনৰ গৰাকীৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে চোৰটো গহপুৰৰ দেউনাবাৰীৰ যদুমণি গগৈ নামৰ যুৱকজনে 16 জুলাইৰ পৰাই নিখোজ হৈ আছে 16 জুলাইৰ পৰা যুৱকজন ঘৰত গাঁৱত গাঁওৰক্ষী বাহিনীৰ ডিউটিলৈ যোৱাৰ পিছতে সন্ধানহীন হৈ পৰে যুৱকজনৰ নিৰুদ্দেশ সম্পৰ্কত পিতৃ মাতৃয়ে আৰক্ষী থানাক জনাইছে ছাত্ৰ বিদ্ৰোহত অশান্ত জৰ্জৰ হৈ পৰিছে বাংলাদেশ বাংলাদেশৰ পৰা সুহৰিয়ে স্বগৃহত উপস্থিত হৈছে শিৱসাগৰ জেঙনিকটীয়াৰ আব্বাছ আলী বাংলাদেশত চিকিৎসা বিজ্ঞানত শিক্ষা গ্ৰহণ কৰি আছিলে জেঙনিকটীয়াৰ ৰফিক আলী আৰু ইয়াছমিন বেগমৰ পুত্ৰ আব্বাছ আলীয়ে চিকিৎসা বিজ্ঞানৰ ছাত্ৰজনে বৰ্ণনা কৰিছে ভয়ংকৰ পৰিস্থিতি নুমলীগড়ত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বন্যহস্তিক ইচ্ছাকৃতভাৱে খুন্দি হোৱাৰ চেষ্টা কৰিলে টেংকাৰ চালকে নুমলীগড়ৰ লেটেকুজন চাহ বাগিচাৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা নুমলীগড়ৰ লেটেকুজন চাহ বাগিচাৰ মাজত অৱস্থান কৰি থকা বনৰীয়া হাতীৰ জাক এটা পথটো পাৰ হ'বলৈ লওঁতে ইচ্ছাকৃতভাৱে হাতীটো খুন্দি হোৱাৰ চেষ্টা কৰিলে টেংকাৰ চালকে এই ঘটনাত জড়িত টেংকাৰ চালকজনক শীঘ্ৰে চিনাক্ত কৰি বন বিভাগক কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে স্থানীয় ৰাইজে ঢেকীয়াজুলিৰ কৰ অধীক্ষকৰ কাৰ্যালয় বিধংসী অগ্নিকাণ্ড বিধংসী অগ্নিকাণ্ডত কাৰ্যালয়টো বহু গুৰুত্বপূৰ্ণ ফাইল নথি পত্ৰ কম্পিউটাৰ কাগজ পত্ৰ যা গৈছে চাৰি মহলীয়া অট্টালিকাটোৰ এপাৰ্টমেণ্টৰ এটা দ্বিতীয় মহলাত আছিল কাৰ্যালয়টো শনিবাৰে নিশা কোনো দুষ্টচক্ৰ অগ্নি সংযোগ কৰাৰ সন্দেহ গহপুৰত বিদ্যুৎ বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড বাঁহৰ খুঁটা পুতিয়ে পি ভি চি
ওয়ার সংযোগ কৰি 7 নম্বৰ ৱাৰ্ডত বিদ্যুতৰ সংযোগ দিছে বহুবাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়লৈ গৈ বিদ্যুতৰ খুঁটা আৰু তাৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই গাঁওবাকী এই অঞ্চলটো যিকোনো মুহূৰ্তত ভয়ংকৰ অঘটন ঘটন আৰু ক্ষতি ঘটি যোৱাৰ আশংকা বাঢ়িছে অসৰে আৰম্ভ হ'বলগীয়া নিযুক্তি পৰীক্ষাক লৈ তামুলপুৰৰ বিধায়ক জলেন্দ্ৰমাৰীৰ বিশেষ এটা পদক্ষেপ বিভিন্ন নিযুক্তি পৰীক্ষাত যাতে তামুলপুৰৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ বাবে দুজন প্ৰশিক্ষক দিছে বিধায়কগৰাকীয়ে তামুলপুৰৰ কুমাৰী কাটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত এই প্ৰশিক্ষণ গ্ৰহণৰ ব্যৱস্থা কৰা হৈছে ৰাজ্যৰ ভয়াবহ ৰূপত বৃদ্ধি পাইছে জাপানীজ এনচেফেলাইটিছ ডেংগী আৰু মেলেৰিয়া ৰোগত আক্ৰান্তৰ সংখ্যা মৰিগাঁও জিলাত 10গৰাকী লোক জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈছে মুহূৰ্তলৈকে জিলাখনত এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু ঘটিছে এটি শিশুৰ মৰিগাঁও জিলাত এনচেফেলাইটিছত আক্ৰান্ত ছজনৰ অৱস্থা বৰ্তমান সুস্থ যদিও দুগৰাকী শিশুসহ চাৰিজন জি এম চি এইচত চিকিৎসাধীন আনহাতে ডেংগী ৰোগত আক্ৰান্তৰ সংখ্যা 10জন হৈছে বকৰ কোৰ ছাতাবাৰীত বিষাক্ত চকৰি ফেটি উদ্ধাৰ কৰা হৈছে বিষাক্ত ফেটি হাতডাল উদ্ধাৰ কৰিলে সৰ্ববন্ধু হিতেশ ৰাভাই ছাতাবাৰী অঞ্চলৰ গোবিন্দ কলিতাৰ ঘৰৰ পৰা ষ্ট'ৰ ৰুমত কণী খাই থকা অৱস্থা প্ৰত্যক্ষ কৰিছিলে গৃহস্থয় বিষাক্ত হাতডাল কাজিৰঙা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে ৰাজপথত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰিছে কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি আৰু এন এছ এছ গোটৰ যুৱতীসকলে কাজিৰঙা ৰাজপথত হাতে হাতে ড্ৰাইভ শ্ল' নো অভাৰটেকিং শ্লোগান সম্বলিত বেনাৰ লৈ থিয় হৈ সজাগতা সৃষ্টি কৰিছে ক্ষুদ্ৰ ব্যৱসায়ীয়ে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে বাইহাটা চাৰিআলিৰ এগৰাকী মহিলাই কমলপুৰৰ ওচৰৰ বৰাগোগ গাঁওখনৰ নমিতা দাস নামৰ মহিলাগৰাকীয়ে এখন সৰু চাহৰ দোকান দিছে আৰু সেইখিনিৰে পোৱা ধনেৰে নিজৰ পৰিয়াল পোহপাল দিছে ব্যক্তিগত বৃত্তীয় প্ৰতিষ্ঠান এটাৰ পৰা 6,000 টকা ঋণ লৈ নমিতা দাসে আৰম্ভ কৰিছিলে চাহৰ এই হোটেলখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত উজ্বলিছে ঢেকীয়াজুলিৰ ৰাইজিং ডান্স একাডেমীৰ 9গৰাকীকৈ ছাত্ৰ ছাত্ৰী বহিৰাজ্যৰ কোচবিহাৰত অলপতে অনুষ্ঠিত হৈ যোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডান্স প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি স্থান লাভ কৰিবলৈ সক্ষম হৈছে গৌৰৱ কৰি আছে 9গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে লেতেৰা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজতে গ্ৰাহকৰ বাবে পেৰাডাইজ চুইটছ নামৰ হোটেলখনত খাদ্যবোৰ প্ৰস্তুত হৈছে দৃশ্য চাওক ঘিন লগা হোটেলখনৰ ভিতৰচোৱা কদৰ্যময় পৰিৱেশৰ দৃশ্য বন্দী হৈছে নিউজ18ৰ কেমেৰাত ধেমাজি সদৰৰ নগা খেলিয়াস্থিত শিশু উদ্যানৰ কদৰ্যময় পৰিৱেশ ধেমাজি পৌৰসভাৰ দ্বাৰা পৰিচালিত হৈ থকা শিশু উদ্যানখনক বিশেষকৈ গ্ৰীষ্মবন্ধৰ সময়ছোৱাত নিজ সন্তানক অভিভাৱকসকলে লৈ আহিছে যদিও উদ্যানখনৰ দুৰৱস্থাৰ বাবে বিষণ্ণ মনেৰে উভতিবলগীয়া হৈছে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত পলাশবাৰীত অনুষ্ঠিত হোৱা গ্ৰীষ্মকালীন কৰ্মশালা পলাশবাৰীৰ ৰামপুৰ খিদিৰ পুখুৰীৰ শ্ৰী শ্ৰী গোসাইপাৰা বৰনামঘৰত গোসাইপাৰা বৰনামঘৰত কামৰূপীয়া পৰম্পৰাগত কৃষ্টিৰ ওপৰত অনুষ্ঠিত কৰা এই কৰ্মশালা 21 জুলাইত সামৰণি পৰিব আন্তৰ্জাতিক গণিত অলিম্পিয়াডৰ পৰীক্ষা ভাৰতৰ সফলতা 108খন দেশৰ ভিতৰত ভাৰত চতুৰ্থ স্থানত আছে প্ৰথম 3টা স্থানত আমেৰিকা যুক্তৰাষ্ট্ৰ চীনৰ দক্ষিণ কোৰিয়া এই প্ৰতিযোগিতাখনত ভাৰতৰ এয়াই হৈছে বৰ্তমানলৈকে শ্ৰেষ্ঠ প্ৰদৰ্শন গণিতৰ সবাতোকৈ এই সন্মানীয় পৰীক্ষাটোত অসমৰ আনন্দ ভাদুৰীৰ সোণৰ পদক লাভ প্ৰতিযোগিতাখনত সোণৰ পদক লাভ কৰা আনন্দ উত্তৰ পূৰ্বাঞ্চলৰ এই প্ৰথমজন ছাত্ৰ বিগত বৰ্ষতো আনন্দই এই প্ৰতিযোগিতাখনত ৰূপৰ পদক অৰ্জন কৰিছিল আনন্দই যোৱাটো বৰ্ষত প্ৰথম অসমীয়া হিচাপে এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছিল ভাৰতীয় ফুটবল দলৰ নতুন মুখ্য প্ৰশিক্ষক নিযুক্তি দিয়া হৈছে মানুৱেলো মাৰ্কেজক মুখ্য প্ৰশিক্ষক নিযুক্তি দিয়া হৈছে এ আই এফ এ সদৰি কৰিছে মুখ্য প্ৰশিক্ষকৰ নিযুক্তিৰ কথা ইগৰ চিমাকৰ ঠাইত নতুন প্ৰশিক্ষক নিযুক্তি দিয়া হৈছে পঞ্জাৱৰ ভাটিন্দা 2.65 লাখ টকাৰ ড্ৰাগছ হৈছে জব্দ 1.5 কেজি ওজনৰ হেৰইনৰ সৈতে 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে ধৃত সৰবৰাহকাৰীকেইটাক লৈ আৰক্ষীৰ সোধাপোছা আছে অব্যাহত কেৰালাত এজন 14বছৰীয়া কিশোৰ নিপা ভাইৰাছত আক্ৰান্ত হৈছে কেৰালাৰ মালাপুৰমত কিশোৰজন নিপা ভাইৰাছত আক্ৰান্ত হোৱাৰ কথা সংবাদমেল জৰিয়তে সদৰি কৰিছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে কিশোৰজনৰ ঘৰৰ সমীপৰে পৰা 3 কিলোমিটাৰলৈকে যাতায়াত বন্ধ কৰি দিছে প্ৰশাসনে লগতে অঞ্চলটোত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক ঘোষণা কৰিছে স্বাস্থ্য বিভাগে ইজৰাইলৰ ৰাজধানী তেল আবিবত হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে জ্বলিছে সমগ্ৰ মধ্যপ্ৰাচ্য হুথি বিদ্ৰোহীৰ ড্ৰোন আক্ৰমণৰ পিছতে ইজৰাইলে য়েমেনত সংঘটিত কৰিছে ভয়ংকৰ আক্ৰমণ হুথি বিদ্ৰোহীৰ নিয়ন্ত্ৰিত য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা হুদেইদা বন্দৰত ইজৰাইলে আক্ৰমণ কৰিলে এয়াৰ ষ্ট্ৰাইক কৰে ইজৰাইলৰ এই আক্ৰমণত 3জন লোকৰ মৃত্যু ঘটিছে লগতে 80গৰাকীৰো লোক আঘাতপ্ৰাপ্ত হৈছে ইজৰাইল আৰু পেলেষ্টাইন যুদ্ধৰ মাজত অনুপ্ৰৱেশ কৰি হুথি বিদ্ৰোহীয়ে হামাছক সমৰ্থন কৰি আহিছিল আনকি হুথি বিদ্ৰোহীয়ে লোহিত সাগৰেদি পাৰ হৈ যোৱা কেইবাখনো ইজৰাইলৰ জাহাজতো আক্ৰমণ চলাইছিল শুকুৰবাৰে হুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ৰাজধানী তেল আবিবত ড্ৰোনেৰে আক্ৰমণ কৰিছিলে হুথি বিদ্ৰোহীৰ আক্ৰমণৰ এদিনৰ পিছতে অৰ্থাৎ শনিবাৰে সন্ধিয়া ইজৰাইলৰ প্ৰতিশোধ ল'বলৈ য়েমেনৰ লোহিত সাগৰৰ পাৰত থকা অন্যতম কেন্দ্ৰ হুদেইৰা বন্দৰত বিমানেৰে আক্ৰমণ চলালে ইজৰাইলে বন্দৰৰ লগতে য়েমেনৰ ছানাত হুথি বিদ্ৰোহী পৰিচালিত এটা বিদ্যুতৰ কেন্দ্ৰ আৰু তেল ভাণ্ডাৰটো আক্ৰমণ কৰিলে অপৰিৱৰ্তিত হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশৰ পৰিস্থিতি ছাত্ৰ বিক্ষোভে অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দেশখনত বাংলাদেশৰ ৰাজপথত আৰক্ষী আৰু ছাত্ৰ সমাজৰ মাজত মুকলি সংখ্যা দেশখনত ছাত্ৰ আৰু আৰক্ষীৰ মাজত সংঘাত মৃত্যু ঘটা লোকৰ সংখ্যা 120জনলৈ বৃদ্ধি পাইছে আহত হৈছে 100 লোক
Bangladesh Sapro Aroki Hongkor, Rudhar Babe, Jarikura Hose, Hindwine, Sapro Portibat Kari, Domonor Sastari, Brosity, or Pora Pry, Utrakuti, Jonahoinka, Dekonot, Cotton Kuroka Hose, Internet Hiva. Bangladesh of the Hatura, Aunt Dekor Pora, or half phone call, a root text message, Hopta. কেবা সপ্তাহ পূৰ্বৰে পৰা প্ৰতিবাদ অব্যাহত আছে কিন্তু বিগত তিনিটা দিন অধিক ভয়ানক হৈ পৰিছে পৰিস্থিতি হুকুৰবাৰ নিখা মহানগৰ আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে কেবা কোটি মূল্যৰ বাৰ্মিজ সিগৰেট অভিযানৰ সময়ত কেবা কোটি টকা মূল্যৰ বাৰ্মিজ সিগৰেট সহ আৰক্ষীৰ জালাত পৰিছে সুবল দাস নামৰ হৰবৰকাৰীটো হুকুৰবাৰ নিখা এগোবন উত্তৰ পিটি ধৰ্মনগৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিমাদ্ৰী সরকার আৰু মহকুমা আৰক্ষী বিষয়া দেৱাশিষ সাহাৰ নেতৃত্বত ৰাধাপুৰৰ ত্ৰিপুৰশৰী বিদ্যালয়ৰ সমীপৰ এটা ঘৰৰ অভিযান চলায় ভাড়া ঘৰটো লুকুৱাই ৰখা হৈছিল বিদেহী সিগৰেট খিনি ক্ষমা কৰিব বানৰ বিধ্বস্ত গহপুৰৰ হেক্টৰ হেক্টৰে কৃষি ভূমি বানৰ কবলত পৰা কৃষি ভূমি সমূহ পুতি পেলাইছে বালি এজাৰ বাবে এতিয়া মৰে কপালে হাত দিছে খেতিয়কে সতং নদীৰ ভগ্ন মঠাৰি অহা পানীয়ে বিধ্বস্ত কৰি পেলাইছে গোটেই অঞ্চলটো খেতি বাতি সতং নদীৰ বাহনী পানীৰ লগতে অহা বালি পলকে 4.5 ফুট পৰ্যন্ত নিমিকতে পুতি পেলাইছে সুতাল ঘৰ বাট পথ পুখুৰী খেতি পথাৰ সকলোতে এই অৱস্থা মধ্য সতংৰ নদীৰ মঠাৰি নিৰ্মাণৰ ক্ষেত্ৰত গহপুৰ পৌৰসভা আৰু জলসম্পদ বিভাগৰ ওৰিয়া ওৰিৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে গুগামুখৰ ৰূপহী জলপ্ৰপাতৰ নিখুজ এজনক উদ্ধাৰ কৰা হৈছে গাঢ়বলৈ গৈ নিখুজ কৰিছিলে লংলেন লাউসা নামৰ এগৰাকী যুৱক পাণ্ডুৰ জয়মতী নগৰত উদ্ধাৰ 70 বছৰীয়া বৃদ্ধা লগতে পথত অনাই বনাই ঘূৰি ফুৰিছিল মহিলাগৰাকী মানসিকভাৱে অস্থিৰ অৱস্থাত মহিলাগৰাকী উদ্ধাৰ কৰা হৈছে বৰ্তমান মহিলাগৰাকী দিব পৰা নাই ঘৰৰ কোনো ঠিকনা প্ৰাক্তন ভাৰতীয় সেনা বিষয়াৰ তত্বাৱধানত সামৰিক বাহিনীৰ Python still no hoy. Oh, sir, Suburiya khokale logaise. Strong mane. Python still. Python still no hoy. Oh, sir, Suburiya khokale logaise. Strong mane. Python still. গপুৰ সমীপৰ দক্ষিণ চপুৰ গাঁৱত উন্নয়নৰ ফুপুলাছৰ বৃহত্তৰ অঞ্চলটোত নাই যাতায়াতৰ কোনো ব্যৱস্থা এখন দলং নথকাৰ বাবে ৰাইজে অধিকাংশ সময় নাৱেৰে যাতায়াত কৰিবলৈ বাধ্য দৈনিক ডেৰ কিলোমিটাৰ নাৱেৰে আহি গাঁওখনৰ ৰাইজে গপুৰলৈ আহিবলৈ পথ বিচাৰি পায় নাৱেৰে বাৰিষাৰ সময়তো মৰণথৰণ দি কণকণ শিশুসকলে যাত্ৰা কৰে কুম্ভকৰ্ণ নিদ্ৰাত সংশ্লিষ্ট বিভাগ বক্সাৰ ৰূপত এইবাৰ মন্ত্ৰী অতুল বৰা হাতত গ্লাভছ পৰিধান কৰি বক্সিং ৰিঙত ধৰাশাই কৰিলে প্ৰতিপক্ষ 44 সংখ্যক আন্তঃজিলা ছাব জুনিয়ৰ ল'ৰা ছোৱালী বক্সিং প্ৰতিযোগিতাৰ মুকলি কৰা অনুষ্ঠানত মন্ত্ৰীগৰাকীক দেখা কলে এই ধৰণে বোকাখাত জিলা এমেচাৰ বক্সিং সন্থা আৰু ডিছা ভেলী বক্সিং একাডেমীৰ সৌজন্যত অসম বক্সিং সন্থাৰ সহযোগত ব্ৰহ্মপুত্ৰ অঞ্চলত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে আন্তঃজিলা ছাব জুনিয়ৰ ল'ৰা ছোৱালী বক্সিং প্ৰতিযোগিতা 26খন জিলাৰ প্ৰায় 450 গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে আৰম্ভ হল পবিত্ৰ শাওণ মাহ বল বমৰ বাবে হাজু হৈছে ভক্ত বাক্সাৰ বৰমাৰ পৰা বল বম উপলক্ষে ঝাৰখণ্ডৰ পবিত্ৰ বাবাধামলৈ যাত্ৰা আৰম্ভ কৰিছে ভক্তৰ দলে বৰমপুৰৰ গোমঠা গাঁৱত অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল চাৰিলেনযুক্ত ৰাজপথৰ ওপৰত পোৱা ৰাইজে প্ৰত্যক্ষ কৰা মৃতদেহটো বাহনৰ খুন্দাৰ ব্যক্তিগৰাকীৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে গুৱাহাটী মহানগৰীত উবাৰ চালকৰ দাদাগিৰি অতিৰিক্ত ভাড়া বিচাৰি যুৱতী সাংবাদিকক অভদ্ৰ আচৰণ কৰিলে উবাৰ চালকে যুৱতী সাংবাদিকৰ লগতে প্ৰথমে তৰ্কাতৰ্কিত লিপ্ত হৈছে চালকজন মঙলদৈৰ বিদ্যুৎ বিভাগৰ কৰ্মচাৰী আক্ৰমণৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদ মঙলদৈ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী বিদ্যুৎ সংমণ্ডলৰ কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদ ঘটনা জড়িতসকলক কঠোৰ শাস্তি দিয়াৰ দাবী তুলিছে ধৰ্ষণকাৰী কাছৰদি মৰাবাৰী আৰক্ষীৰ জালত এজন ব্যক্তি পৰিছে ডিঙৰ এক নম্বৰ কান্তলিমাৰী গাঁৱৰ ৱাজিব উল্লাহক গ্ৰেপ্তাৰ কৰা হৈছে ৰাহুল খান নামৰ নাবালিকা ধৰ্ষণকাৰীটোক আশ্ৰয় দিছিল ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত জাপানীজ এনচেফেলাইটিছৰ আতংক জাপানীজ এনচেফেলাইটিছত গোৱালপাৰাত আক্ৰান্ত মুঠ সাতগৰাকী লোক চিকিৎসাধীন বঙাইগাঁও জিলাত নতুনকৈ এজন আক্ৰান্ত সোণাপুৰত চলিত মাহতে পাঁচগৰাকী লোক আক্ৰান্ত হৈছে গোৱালপাৰা জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জেইত আক্ৰান্ত হৈছে জিলাখনত মুঠ সাতগৰাকী লোক আই চি ইউ চিকিৎসাধীন এগৰাকী সোণাপুৰত ভয়ংকৰ হাৰত বৃদ্ধি পাইছে জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত লোকৰ সংখ্যা চলিত মাহতে পাঁচগৰাকী লোকে আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে এজনৰ অৱস্থা সংকটজনক চাৰিগৰাকী ইতিমধ্যে ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আন চাৰিজন জি এম চি এইচত বঙাইগাঁৱত অব্যাহত জাপানীজ এনচেফেলাইটিছৰ আতংক নতুনকৈ এজন লোক আক্ৰান্ত হৈছে এতিয়ালৈ জিলাখনত চাৰিজন লোক আক্ৰান্ত হৈছে সুস্থ হৈও ঘৰলৈ গৈছে
কৃত্রিম বানত বিধ্বস্ত ডিব্ৰুগড় পরিস্থিতি বুজ ললে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে কৃত্রিম বান উদ্ধার বাবে পৌর নিগমে নালিয়াপুলত কাটি দিয়া 37 নম্বর রাষ্ট্রীয় ঘাইপথ পরিদর্শন করলে স্থানীয় লোকের সঙ্গে মত বিনিময় করলে সর্বানন্দ সোণোৱালে কেন্দ্রীয় মন্ত্রীগী ওসরতে পাওয়া জলমগ্ন ডিব্ৰুগড় বাকিয়ে খুবই উজাড়িলে বৃহস্পতিবার পানির প্রকোপ বৃদ্ধি হওয়াত পৌর নিগম আর জেলা প্রশাসনে অঞ্চলটির মাজেরে যাওয়া রাষ্ট্রীয় ঘাইপথ খান্দি নলার পানি উলিয়াই পঠিয়ার ব্যবস্থা করেছে খোজা মরাঝারত স্টেট ব্যাংক স্থাপনের দাবি তুলি জেলা আয়ুক্তলৈ স্মারকপত্র কেইবাশ কোটি টাকার দুর্নীতি সংঘটিত হওয়ার পিছতে প্রায় পাঁচটামান বছর পূর্বে মরাঝার এস বি আই শাখাটি প্রায় 10 কিলোমিটার আঁতৰলৈ লৈ যোৱা হৈছিল বিটিআর পথ নির্মাণত ব্যাপক অনিয়মের অভিযোগ ঠিকাদারে কাম নকরাত খুব তামুলপুর গোরেশ্বর বড়ি গাঁওবাসীর রাইজর হাজালপাড়া গাঁৱৰ পৰা খোজাৰ পাম সংযোগী পথ নির্মাণত ব্যাপক অনিয়মের অভিযোগ পার্কিংৰ ব্যবস্থা নথকা শপিং মললৈ শীঘ্ৰে আইনী জাননী দিব বিটিসি নগর উন্নয়ন পরিক্রমা বিভাগে কোকৰাঝার চহৰৰ পার্কিংৰ ব্যবস্থা নথকা কৈ নির্মাণ করা শপিং মলের বাবে তীব্র যানজটর অভিযোগ বিটিসি নগর উন্নয়ন পরিক্রমা বিভাগের কার্যবাহী সদস্য উইলসন হাসদাই পার্কিংয়ের ব্যবস্থা নথকা শপিং মললৈ আইনী জাননী শীঘ্ৰে প্রেরণ করার কথা জানিবলৈ দিয়ে বান পরিস্থিতি কিছু উন্নত হয়েছে ঠিকই কিন্তু দুঃখ দুর্দশা আঁতৰা নাই বানাক্রান্ত আহাৰমহীয়া বানে বারুকৈ জুৰুলা কৰিছে ৰাজ্যবাসী যোৰহাট জিলাৰ বানে ধোৱা জাজিমুখত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ বানে থানবান কৰি নিলে কৃষকৰ সজাল ধৰা খেতিপথাৰ কৃষকে একমাত্ৰ সম্বল হিচাপে লৈ জীৱন নিৰ্বাহ কৰা কৃষিকে একমাত্ৰ সম্বল হিচাপে লৈ জীৱন নিৰ্বাহ কৰা জাজিমুখ জপংগাঁও তিনিখৰীয়া বৰমথাৰী আদি ঠাইসমূহৰ বাসিন্দাসকলে এতিয়া চকুলো টুকিছে নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনৰ নিশা উপস্থিত উত্তৰ প্ৰদেশৰ দুৰ্ঘটনাত পতিত হোৱা ডিব্ৰুগড় অভিমুখী চণ্ডীগড় ডিব্ৰুগড় ৰেলত আহত যাত্ৰী কঢ়িয়াই অনা ৰেলী স্পেচিয়েল ট্ৰেইনখন নিউ বঙাইগাঁও ৰেল ষ্টেচন মুখ ছগৰাকী যাত্ৰীৰ নামে জিলা প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থা কৰিছে হেল্পডে স্থাপন কৰি যাত্ৰীসকলক খোৱাৰ ব্যৱস্থা জিৰণিৰ ব্যৱস্থা আৰু ঘৰলৈকে যাতায়াত কৰাৰ ব্যৱস্থা প্ৰশাসনৰ ফালৰ পৰা কৰি দিয়া হৈছে চিকিৎসাৰ ব্যৱস্থা হৈছে কলাঘাট উন্নয়নৰ ফপলাচৰৰ বৰ বাগানৰ পৰা পানবাৰী হৈ খাৰুপেটীয়ালৈ যোৱা গৰ্ভাৱতানী পথটোৰ দুৰৱস্থা বিগত তিনি বছৰে বিধ্বস্ত পথটিৰ মেৰামতিৰ বাবে মঙলদৈ গ্ৰাম্য পথ সমণ্ডলে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ বৰবাগানৰ পৰা খাৰুপেটীয়া সংযোগী 20 কিলোমিটাৰ পথছোৱাত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ গুৰুত্বপূৰ্ণ পথছোৱাৰে অহা যোৱা কৰে সহ বাহন জমৰ যন্ত্ৰমুখে ৰাইজে বিধ্বস্ত পথটোৰ বাবে ভাড়া কৰি ভাড়া গাড়ীসমূহে বিশেষকৈ প্ৰতিদিনে মেৰামতি কৰিছে ভাগৰি পৰিছে মেৰামতি কৰি মালিক আৰু চালকসকল পথটোৰে বিধ্বস্ত অবস্থার বাবে সংঘটিত হয়েছে কেইবাটাও পথ দুর্ঘটনা রোহার চাপরমুখ কচুয়াত ভয়ঙ্কর পথ দুর্ঘটনা উদন্ত বাইক চালকর খুন্দাত আহত হয়েছে মহিলা এগারী মহিলাগীর মৃত্যু ঘটে নাবালক বাইক চালকর খুন্দাত মহিলাগীর মৃত্যু ঘটে চিকিৎসাধীন অবস্থা মহিলাগীর মৃত্যুর পিছতে উত্তপ্ত পরিস্থিতি মৃতদেহ লো চাপরমুখ আরক্ষী চকীত প্রতিবাদ করলে ক্ষুব্ধ রাইজে আগন্ত বিধানসভা নির্বাচনের বাবে কংগ্রেস দলক মন্ত্রণা দিছে দলের প্রবীণ নেতা পবন সিং হাটোয়ারে কিন্তু মুখ্যমন্ত্রী সংবাদ মাধ্যমক জানাইছিল পবন সিং হাটোয়ারা গোপন মন্ত্রণার বিষয়ে বন্ধা কোঠার পবন সিং হাটোয়ারার গোপন প্রস্তাবের বিষয়ে কেন জ্ঞাত হল মুখ্যমন্ত্রী ইয়ার পর আকো স্পষ্ট হল নাকি যে কংগ্রেসের ভিতর মুখ্যমন্ত্রী গুপ্তচর আছে টি টুয়েন্টি মহিলা এশিয়া কাপত পাকিস্তানের বিরুদ্ধে 7 উইকেটত জয় লাভ করেছে ভারতে প্রথমে ব্যাটিং করে 19.2 ওভারত আটাইকটা উইকেট হেরায় পাকিস্তানে সংগ্রহ করেছিল 108 রান প্রত্যুত্তর ভারতে 14.1 ওভারতে 3টা উইকেট হেরায় বিজয় লক্ষ্যত উপনীত হয় দক্ষিণ ধেমাজিৰ ভোমৰাপুৰীত উন্নয়নৰ নমুনা ওলাই পৰিছে পূব মাছখোৱাৰ দেহৰীয়া সংযোগী পথৰ বিধ্বস্ত ৰূপ মেৰামতি নকৰা জৰ্জীৰ্ণ ৰূপ লৈছে পথটোৱে বিধ্বস্ত পথটোৱে যাতায়াতৰ নামত জমৰ যন্ত্ৰণা ৰাইজৰ স্থানীয় বিধায়ক সাংসদক বাৰম্বাৰ জনাইছে তাৰ পিছতো আজিলৈকে মেৰামতিৰ ব্যৱস্থা নকৰিলে গোৱাৰ দক্ষিণ পশ্চিমৰ সাগৰত এখন কণ্টেইনাৰ কাৰ্গো ব্যৱসায়িক জাহাজত ভয়ংকৰ অগ্নিকাণ্ড বেয়া বতৰ আৰু প্ৰচণ্ড বৰষুণৰ মাজতে সামগ্ৰী কঢ়িয়াই অনা জাহাজখনত অগ্নি নিৰ্বাপন কৰিলে আই চি জি গোৱালপাৰা ধুবুৰী সীমান্তৰ ঐতিহাসিক বুঢ়াবুঢ়ী থানলৈ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ ভাবুকি বান বিভীষিকাৰ সমান্তৰালকৈ লুটৰ কৰা খহনীয়াৰ গ্ৰাহক কৰিছে ঐতিহ্যমণ্ডিত বুঢ়াবুঢ়ী থানখন ঐতিহাসিক থানখনৰ প্ৰৱেশ পথটো খহনীয়া যা গৈছে চিন্তিত হৈ পৰিছে স্থানীয় হিন্দু মুছলমান উভয় সম্প্ৰদায়ৰ লোকসকল ইতিহাস মতে 200 বছৰ পূৰ্বৰে পৰা বুঢ়াবুঢ়ী থানত চত মাহৰ শেষৰ দিনটোত শিৱ পাৰ্বতীৰ পূজা অনুষ্ঠিত হৈ আহিছে শুকুৰবাৰে মাইবঙত অনুষ্ঠিত হয় ডিমাছা উগ্ৰপন্থী সংগঠন ডি এন এল এ গোটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অস্ত্ৰসমৰ্পণৰ পিছতে ডি এন এল এ বিকল্প সামাজিক পন্থা কি হ'ব ক্ষমা কৰিব হিৰিম্বা জাষ্টিছ ফৰামৰ বেনাৰ শুকুৰবাৰে প্ৰথমবাৰৰ বাবে এই বৈঠকখন আলোচনাত মিলিত হয় কাজিৰঙাৰ হালধিবাৰীত গাড়ীৰ নাম্বাৰ প্লেট বিকৃত কৰি পৰিবহণ বিভাগৰ জালত পৰিছে এজন লোক পাঠশালাৰ পৰা শিৱসাগৰ অভিমুখী 01FP5170 নম্বৰৰ আইটেন বাহনখনৰ নম্বৰ সলনি কৰি লৈছিলে ধনজিৎ হালৈ নামৰ লোকগৰাকীয়ে গোলাঘাট পৰিবহণ বিভাগৰ তালাচীৰ সময়তে পোৱা নাম্বাৰ প্লেট ধৰা পৰিছিলে ই এম আই ধন নিদিয়াৰ বাবে ফাইনেন্স কোম্পানীৰ ৰোষত পৰাৰ ভয়তে এনেকৈ নম্বৰ প্লেট সলনি কৰি দিয়াৰ কথা স্বীকাৰ কৰিছে উত্তৰ গুৱাহাটীৰ শস্য হিচাপ সৰ্প সময়ত উদং হৈ পৰিছে খেতিপথাৰ চৰকাৰৰ খাদ্য সুৰক্ষা আঁচনি প্ৰদানৰ পিছতে একাংশই পূৰ্বৰ দৰে খেতি কৰিবলৈ বাদ দিয়াৰ অভিযোগ শিলচৰ টি এম চি কাৰ্যালয়ত সাংসদ সুস্মিতা দেৱৰ সংবাদমেল মুখ্যমন্ত্ৰীয়ে বিদেশী ন্যায়াধীকৰণৰ বিচাৰাধীন হৈ থকাসকলে কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন কৰিব পাৰিব বুলি মন্তব্য কৰাৰ পিছতে এই সংবাদমেল মুছলপুৰৰ ডায়েৰিয়া নিৰ্মূলকৰণৰ সন্দৰ্ভত সজাগতা সভা ডায়েৰিয়া নিৰ্মূলকৰণৰ
সপ্তাহ উপলক্ষে আজি বাক্সা জেলা স্বাস্থ্য সমিতির উদ্যোগত সজাগতা সভার আয়োজন করা হয়। তিনিচুকীয়া বজাৰত খাদ্য সামগ্ৰীৰ দামে জলাকলা খুৱাইছে সাধাৰণ জনতাক। তিনিচুকীয়া ডেইলি বজাৰ প্ৰতি কিলো বিলাহীৰ দাম 80 টকা। পুৰা বিতৰ্ক তিনিচুকীয়া পৌৰসভা পৌৰপতিলৈ অনাস্থা প্ৰস্তাৱ 10 গৰাকী পৌৰসভা সদস্যৰ পৌৰপতি পবিত্ৰ গগৈৰ কামৰ প্ৰতি অসন্তুষ্ট হৈ পৌৰসভা 1956 ছেকশ্যন 43ৰ অন্তৰ্গত সংখ্যাগৰিষ্ঠতা দেখুৱাবলৈ এখন জৰুৰী বৈঠকৰে প্ৰত্যাহ্বান জনাইছিল। বঙাগাঁৱৰ পাখলগাঁও পাহাৰতলীৰ বন বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড। প্ৰকাণ্ড অজগৰ উদ্ধাৰ পিছতে বন বিভাগ গাঁৱৰ লোকে চোঁচৰাই নিলে সাপডাল। ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰে জলেশ্বৰৰ পৰা ধুবুৰী অভিমুখী এম ভি শংকৰী নামৰ জাহাজখন। ব্ৰহ্মপুত্ৰৰ বুকুত প্ৰায় এঘণ্টা সময় ধৰি আবদ্ধ হৈ পৰে জাহাজখন, পিছত সুকলমে উদ্ধাৰ। মহানগৰীৰ নুনমাটিত চাঞ্চল্যকৰ চুৰিকাণ্ড। হোটেলৰ চি চি টিভি ভাঙি চুৰে লুট কৰি নিলে বাইকৰ যন্ত্ৰাংশ, ছিট পৰা আৰম্ভ কৰি চকা পৰ্যন্ত খুলি নি হোটেল চৌহদত ৰখাই থোৱা এখন পালচাৰ বাইকৰ টেংকীৰ পৰা আৰম্ভ কৰি চকা খুলি নিছিল গোপাই চুৰে। জ্যোতিনগৰৰ বিপুল মেধিয়ে শুকুৰবাৰে নিশা সুন্দৰী হোটেলৰ সন্মুখত ৰখাই থৈছিল পালচাৰখন। ধুবুৰী গৰিপুৰা যাত্ৰীবাহী বাছৰ পৰা জব্দ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী S15C8469 নম্বৰৰ এছ টি চি বাছখনৰ চেম্বাৰৰ পৰা জব্দ 26 বস্তা বাৰ্মিজ চুপাৰী। মাজুলীত বান পৰিস্থিতি বুজ ল'বৰ বাবে উপস্থিত কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ এটা দল মাজুলীত উপস্থিত। প্ৰথমে শালমৰা বান পৰিস্থিতি বুজ লোৱাৰ পিছতে যুগনিধাৰীত চিগাম অথাৰী পৰিদৰ্শন কৰে কেন্দ্ৰীয় চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ দলটোৱে। কামপুৰৰ গৃহমন্ত্ৰী সংগ্ৰাম সমিতিৰ 19 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন। পুৱা পতাকা উত্তোলন কৰি কামপুৰ আঞ্চলিক সমিতিৰ সভাপতি ভূমেশ্বৰ পাঠকে কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। এইটো মাইট এণ্ড ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। যুৱতী সাংবাদিক।